हेलो फ्रेंड्स मोर चैनल स्वागतम जनाइছো মই আজি 38 চেষ্টৰ কটৰি ব্লাউজৰ ষ্টিচিং একেবাৰে সহজভাৱে আপোনালোকৰ লগত শেয়াৰ কৰিম তাৰ বাবেখিনি পাৰ্টস হয় পাৰ্টসখিনি মই কটৰিৰ পাৰ্টসখিনি প্ৰথমতে মই লাইনিংৰ লগত এটাচ কৰি ললো লৈ সাইডৰ যে এক্সট্ৰা কাপোৰ সেইখিনি কাটি ললো এইখিনি কটৰি পাৰ্টৰ হয় ফ্ৰন্ট সাইডৰ তে বেক সাইড আৰু স্লিভছ বাকি আছে বনাবলৈ ৰেডি কৰিবলৈ এতিয়া এই দুটা স্লিভছ ৰেডি কৰিম প্ৰথমতে স্লিভছ দুটাৰ মই সিধা সাইডৰ ওপৰত স্লিভছ দুটা লাইনিংৰ পটি দুটা এনেকৈ ৰাখিছো আৰু এক্সট্ৰা কাট থকা দুটা মুখামুখি কেনে ৰাখি মিলাই ৰাখিছো এইটো প্লেন স্লিভছ প্লেন কাপোৰ হয় সেই কাৰণে ধৰিব নোৱাৰি যদি কাম থকা কাপোৰ হয় তেনেহলে সিধা সাইডৰ ওপৰত ৰাখিব লাগিব লাইনিংৰ পিচ দুটা তাৰপিছত কাখত এনেকৈ সিলাই মাৰি লম হাফ ইঞ্চি মান দূৰত্বত এনেকৈ কৰিলে স্লিভছটো একেবাৰতে ৰেডি হৈ যায় ফিনিশিংত তাৰপিছত এনেকৈ সিধা কৰি এই সিলাইটো এনেকৈ লাইনিং ওপৰত পৰাকৈ মাৰিব লাগিব তাৰপিছত এটো পিছফাললৈ দি ইয়াৰ কাষত এটা সিলাই কৰি লম এই ব্লাউজটোৰ কাটিং একদম সিম্পল দেখাইছো একেবাৰে সহজভাৱে দেখাইছো আপোনালোকে মোৰ চেনেলত ভিজিট কৰি এই ইয়াৰ কাটিং ভিডিওটো চাব পাৰিব আৰু এইটো সিম্পল ব্লাউজ হয় এই ব্লাউজটোৰ পৰা মই ডিজাইনাৰ ব্লাউজ কৰি দেখাম একদম ধুনিয়া ডিজাইন থকা ব্লাউজ এই ডিজাইনটো সকলোৱে ভাল পায় বেছি ডিজাইন থকা কিছুমানে ভাল নাপায় সেই সকলৰ কাৰণে এটো ভাল এই ডিজাইনটো নতুন যি সকল টেইলৰিং শিকি আছে সেই সকলৰ বাবেও সহজ হয় গতিকে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাব অলপ স্কিপ কৰিলেও আপোনালোকে বুজি নাপাব কাৰণ মই একেটা প্ৰসেছ বাৰে বাৰে দেখাই থকা নাই এই দুটা কটৰি পাৰ্টৰ হয় তিনিটা পিস প্ৰথমতে কটৰি পাৰ্টটো মই এনেকৈ ৰেডি কৰিম এনেকৈ ডাৰ্ট দিছো ডাৰ্ট দিওঁতে ডাবল ষ্টিচ কৰিব লাগে তাৰপিছত এই পিসটো ইয়াৰ লগত এটাচ কৰিম এনেকৈ সিধা সিধা মুখামুখি কৰি ৰাখিছো তাৰপিছত ওপৰৰ পৰা এটো জয়েন্ট কৰিম এনেকৈ সিলাই যাওঁতে যাতে একো টানা টানি কৰিব নালাগে পিস দুটা যেনেকৈ লগ লাগে তেনেকৈ সিলাই গলে হয় এনেকৈ ইয়াৰ পিছত ডাবল সিলাই কৰি লব এটো ওপৰৰ পাৰ্টটো ৰেডি হৈছে ইয়াৰ পিছত বেল্ট এটাচ কৰিম এনেকৈ এটাচ কৰিম ইয়াৰ লগত উল্টা কৰি দিম এই ফালৰ পৰা সিলাই কৰিম সিলাই কৰোঁতে এইটো যেটো ডাৰ্টটো এনেকৈ ওপৰলৈ পকাই তাৰ ওপৰত সিলাই কৰিব লাগিব এবাৰ সিলাই কৰোঁতে ডাৰ্টটো একেলগে সিলোৱা নাযায় তো সেইটো লক্ষ্য ৰাখিব লাগিব নহলে ইয়াৰ পফটো ভালদৰে নুঠিব টানি টানি থাকিব তাৰপিছত এইটো সিধা কৰিলো বেল্টৰ পাৰ্টটো তাৰপিছত বেল্টৰ পাৰ্টৰ পৰাকৈ এইটো সিলাই কৰি দিছো এতিয়া ইয়াৰ বাবে হুক পট্টিৰ বাবে মই 1.5 ইঞ্চৰ লৈছো ডাবল ফল্ডেড কৰি এটো পট্টি তাৰপিছত এটো সিধা সাইডত লৈছো লৈ সিলাই কৰিম এনেকৈ হাফ ইঞ্চি মান দূৰত্বত সিলাই কৰিছো তাৰপিছত এই পট্টিটো এনেকৈ সিধা কৰিম পট্টিটোৰ ওপৰত পৰাকৈ এনেকৈ সিলাই কৰি লম হুক পট্টি এনেকৈ সিলাই তাৰপিছত এটো পিছফাললৈ ৰুটিয়াই দিম প্ৰথমতে তলখিনি সমান কৰি কাটি লৈছো ওপৰ ফালে অলপ বঢ়াই ৰাখিব লাগে কাৰণ এনেকৈ ফল্ড কৰি দিলে ডিঙিটোৰ লগত মিলি যাব তেতিয়াহে তাৰপিছত এটো পিছফাললৈ লুটিয়াই দিলো প্ৰথমতে ফল্ড কৰা আছিল সেইকাৰণে সিঙ্গল ফল্ডতে হৈ গৈছে ইয়াত সিলাই কৰোতে ডাবল সিলাই কৰি লব তাৰপিছত এটো কমৰ পট্টি লগাইছো 1.5 ইঞ্চৰ পট্টি হয় সিধা পট্টি হয় এনেকৈ হাফ ইঞ্চিৰ দূৰত্বত এনেকৈ সিলাই কৰি লৈছো সেইটো তেনেকৈ সিধা কৰি ইয়াৰ ওপৰত এটা সিলাই কৰিম তাৰপিছত এটো উল্টা সাইডত এনেকৈ ডাবল ফল্ড কৰি পট্টি এটা বনাই এনেকৈ সিলাই কৰিম এনেকৈ আনটো পাৰ্টটো কমৰ পট্টি লগাম বেক পাৰ্টটো তেনেকৈ লগাম
এইটো পাৰ্ট ৰেডি হৈছে আনটো কটৰি পাৰ্টটো তেনেকৈ ৰেডি কৰিম এইটো ৰেডি কৰি ললো এইটো সাইডত আই পট্টি হ'ব মানে কাজ পট্টি হ'ব তাৰ বাবে এইটো মেইন কাপোৰটো হয় মেইন কাপোৰটো মই এনেকৈ 2.5 ইঞ্চি লৈছো ডাবল ফল্ড কৰি তাৰপিছত এনেকৈ 1/2 ইঞ্চি দূৰত্বত এইটো উল্টা সাইডত লৈছো লৈ সিলাই কৰিছো আৰু এনেকৈ সিধা কৰি ইয়াৰ ওপৰত এটা সিলাই মাৰিম কাজ পট্টিটো উল্টা সাইডত লৈ সিলাই কৰা হয় আৰু সিধা সাইডলৈ লুটিয়াই দিয়া হয় তাৰপিছত এনেকৈ সিধা সাইডত এনেকৈ সিঙ্গল ফল্ড কৰি সিলাই কৰি দিম আগৰ সিলাইটো য'ত আছিল তাৰ ওপৰতে দি দিছো ইয়াতো ডাবল সিলাই কৰি ল'ব লাগে তো আই কাজ পট্টিটো ৰেডি হৈ গ'ল তাৰপিছত কমৰ পট্টি তেনেদৰে লগাম তাৰপিছত নেকটো ৰেডি কৰি ল'ম কাৰণ মই বেক সাইডত মই নেকত ডিজাইনিং কৰিম ফ্ৰন্ট সাইডটোত নেকত ডিজাইনিংটো বেলেগ হ'ব সেই কাৰণে নেকটো আগে ৰেডি কৰি ল'ম এটো অৰে পট্টি লৈছো 1.5 ইঞ্চৰ বহল মই দুইটা সাইডৰ নেক ৰেডি কৰি ল'ম তেনেকৈ তাৰপিছত ইয়াত সৰু সৰু কাট লগাম এইটো পট্টি নিচিনা অকণমান সৰু পট্টি এটা কৰি এই লাইনিঙৰ ওপৰত পৰাকৈ মই সিলাইটো মাৰিছো মানে পট্টিটোৰ ওপৰত পৰাকৈ দিছো সিলাইটো তাৰপিছত এনেকৈ এইখিনি এনেকৈ ফল্ড কৰিম কৰি পিছলৈ এনেকৈ দি ইয়াৰ ওপৰত সিলাই কৰি দিম নেকটো ফিনিশিঙত ৰেডি হৈ যাব তেনেদৰে আনটো পাৰ্টটো ৰেডি কৰিম এইটো পাৰ্টটো নেকটো তেনেদৰে ৰেডি কৰি ল'ম এতিয়া মই এইটো সিধা পট্টি লৈছো সিধা পট্টিটো ডাবল ফল্ড কৰি লৈছো এইটো 1 ইঞ্চিতকৈ অলপ বেছি আছিল ডাবল ফল্ড কৰি তাত এটা সিলাই কৰি ললো তা সেইখিনি দেখালে ভিডিওটো বেছি দীঘলীয়া হৈ যায় সেইকাৰণে দেখুৱা নাই সিধা পট্টিটোত সিলাই কৰি মই এনেকৈ বেজিৰে ফুটা ভৰাই লৈছো লৈ এনেকৈ ভিতৰলৈ সোমাই দি সিধা কৰি ল'ম তো মই বেক সাইডত ডিজাইনিং কৰিবৰ কাৰণে ৰেডি কৰিছো এনেকৈ ফিটাডাল মই সিধা কৰিলো কৰি এতিয়া এনেকৈ 1.5 ইঞ্চৰ মানৰ 1.5 ইঞ্চি লৈছো 1.5 ইঞ্চৰ জোখত টুকুৰা কৰি ল'ম গোটেই ফিটাডাল এনেকৈ টুকুৰা কৰি লৈছো 1.5 ইঞ্চৰ জোখত এইটো ডিজাইনিং একেবাৰে সহজ হয় দেখিবলৈ ধুনীয়া সিম্পলত ষ্টেণ্ডাৰ্ড ডিজাইন হয় কিছুমানে বেছি ডিজাইন থকা পিন্ধিবলৈ ভাল নাপায় এই ডিজাইনটো ভাল পায় এতিয়া মই লাইনিঙৰ এটো বেক পিস হয় 1 ইঞ্চৰ দূৰত্বত মই এনেকৈ চিন দিছো তাৰ পিছতে 1 ইঞ্চ এনেকৈ দি গৈছো চিন মই গুটেখিনি নিৰু চিন মই আন্দাজতে দি যাম আপোনালোকে যদি ভুল হয় তেনেহলে চিন দি ল'ব আৰু 1/2 ইঞ্চৰ দূৰত লাইন টানি ল'ব সেই লাইনতে এইখিনি সিলাই যাব লাগিব লুপখিনি এনেকৈ ডাবল ফল্ড কৰি যত যত দাগ দিছো 1 ইঞ্চৰ দূৰত্বত তাত মই এনেকৈ সিলাই গৈছো আৰু লুপৰ মূৰটো এফালে থাকিব খোলা সাইডটো ভিতৰৰ ফালে থাকিব এনেকৈ খোলা সাইডটো ভিতৰৰ ফালে ৰাখিছো এনেকৈ 1 ইঞ্চৰ দূৰে দূৰে মই এনেকৈ লগাই যাম তেনেকৈ গোটেই নেকটোতে মই লুপখিনি লগাম এই ডিজাইনটো সকলোৱে ভাল পায় এই ডিজাইনটো বেছি ডিজাইন কৰাও নহয় কম ডিজাইন কৰা নহয় সিম্পলত ষ্টেণ্ডাৰ্ড ডিজাইন হয় আৰু মাজলৈ আনি অলপ ইয়াত মাজৰখিনি এৰিম মাজত যিনি চেণ্টাৰৰ দাগ দিছো তাত 1 ইঞ্চি দূৰত ৰাখিম আৰু হিফালেও 1 ইঞ্চি দূৰত ৰাখিম সেইখিনি লুপ লগাম তাৰপিছত এটো মেইন কাপোৰটো হয় মেইন কাপোৰটো ইয়াৰ পৰা উল্টাকৈ দিলো মেইন কাপোৰটো নেকটো কাটি লোৱা নাই নেকটো কাটিলে মিলাব দিগদাৰ হয় তাৰপিছত ভালদৰে এনেকৈ এডজাষ্ট কৰি ল'ব লৈ পিন মাৰি ল'ব লৈ ফিক্স কৰি ল'ব কাপোৰটো নহলে পিছলৈ গুচি যাব তাৰপিছত এটো মই প্ৰথমতে লুপ লগাবলৈ যেটো সিলাই কৰিছিলো সেই সিলাইটোৰ ওপৰতে এটো সিলাই মাৰিছো কটো অলপো কম বেছি কৰা নাই সেই একেটা সিলাইৰ ওপৰতে মাৰিছো
গোটেই নেকৰ ৰাউণ্ডটোত এনেকৈ চিলাইটো কৰি ল'ম এইটো ৰাউণ্ড নেকত ধুনীয়া ডিজাইন হয় এই ডিজাইনটো নতুন যিসকলে টেইলৰিং শিকি আছে তেওঁলোকৰ বাবেও সহজ হ'ব দেখিবলৈ ধুনীয়া হ'ব তাৰপিছত ইয়াৰ মাজৰ যিখিনি এক্সট্ৰা কাপোৰ মেইন কাপোৰটোৰ সেইখিনি কাটি ল'ম এনেকৈ তাৰপিছত ইয়াৰ গোটেই ৰাউণ্ড নেকটোত এনেকৈ কাট লগাই দিম সৰু সৰু কাট লগাওঁতে যাতে কাপোৰটো চিলাইটো কাটা নাযায় সেইটো লক্ষ্য ৰাখিব তাৰপিছত এনেকৈ চিধা কৰিম কৰি এইটো যিটো লাইনিঙৰ কাপোৰটো পিছফাললৈ দি দিম দি ভালদৰে হাতেৰে প্ৰেছ কৰি দিম দি ইয়াৰ ওপৰত এটা কাষত চিলাই কৰিম এনেকৈ গোটেই ৰাউণ্ডটোতে এনেকৈ কৰিলে নেকটো ফিনিচিঙত ৰেডি হৈ যাব তাৰপিছত ইয়ালৈকে চিলাইটো কৰিলোঁ তাৰপিছত চাইডত যিখিনি খোলা আছে সেইখিনিও চিলাই মাৰিব লাগিব এতিয়া যিখিনি খোলা আছে সেইখিনি চিলাই মাৰিম গোটেই ৰাউণ্ডটোতে এই ডিজাইনটো একেবাৰে সহজ ডিজাইন হয় তো প্লেন কাপোৰটোৰ ধুনীয়া ডিজাইনিংও হ'ব আৰু দেখিবলৈ ধুনীয়া হ'ব ইয়ালৈকে মই চিলাই কৰি এটেচ কৰি ল'লোঁ তাৰপিছত ইয়াতো যিখিনি এক্সট্ৰা কাপোৰ আছে সেইখিনি কাটি আঁতৰাই ল'ম এতিয়া ইয়াৰ ডাৰ্টৰ বাবে চিন দিম এনেকৈ সমানে দুভাজ কৰিম কৰি মই এফালৰ পৰা 4.5 ইঞ্চিৰ দূৰত্বত এনেকৈ দাগ দিম 4.5 ইঞ্চি লৈছোঁ এনেকৈ সমান কৰি দুঠাইত দিছোঁ তাৰপিছত ইয়াৰ লেন্থটো ল'ম 4 ইঞ্চি বা নেকটো সৰু হ'লে 4.5ও ল'ব পাৰে আৰু তলফালে হাফ ইঞ্চৰ দূৰত্বৰ পৰা মই এনেকৈ চিলাই কৰি দিছোঁ ইয়াত ডাবল চিলাই কৰিছোঁ এইটো ডাৰ্টৰ দৰে আনটো ডাৰ্টো তেনেদৰে দিম এইটো ডাৰ্টো তেনেদৰে দিম তলফালৰ পৰা 1 ইঞ্চ হাফ ইঞ্চৰ তাৰপিছত এনেকৈ চেণ্টাৰত মাৰ্কিং কৰি ল'ম তাৰপিছত এইটো পাৰ্ট এনেকৈ ইয়াৰ পৰা ওলোটাকৈ দি দিছোঁ দি জুখি চাম যদি কোনোবাটো সমান হয় তেনেহ'লে কাটি সমান কৰি ল'ম একদম পাৰফেক্ট হৈছে ইয়াত অলপো কাটিবলগীয়া হোৱা নাই এফালেও তেনেকুৱা মই দেখুওৱা ধৰণে কাটিং আৰু ষ্টিচিং কৰিলে একদম পাৰফেক্ট হয় ক'তো কম বেছি নহয় তাৰপিছত শ্বল্ডাৰ দুটা জইন কৰি ল'ম শ্বল্ডাৰ দুটা জইন কৰোঁতে নেকৰ ছাইডটো যিহেতু ফিনিচিঙত প্ৰথমতে ৰেডি হ'ল সেইকাৰণে নেকৰ ছাইডটো একদম সমান কৰি ল'ব লাগিব তাৰপিছতে চিলাই কৰিব লাগিব কাৰণ নেকৰ ছাইডটো সমান কৰাৰ পিছত এইফালে বাঢ়িলে সেইখিনি কাটি সমান কৰিব পৰা যাব তাৰপিছত মই এইটো কাপোৰৰ পটি হয় কাপোৰৰ পটিটো মই দীঘলৈকে কাটি ল'লোঁ লৈ দুইটা ছাইড মই চিলাই কৰি ল'লোঁ ইয়াৰ এনেকৈ ফল্ড কৰি ল'লোঁ ছিংগল ফল্ড কৰি দুইটা তলফালে এনেকৈ চিলাই কৰি ল'লোঁ তেনেকৈ আপোনালোকে ইয়াৰ ঠাইত লেচো লগাব পাৰে মই এইটো য়েল্ল' কালাৰটোত ৰেড কালাৰটো খুব ধুনীয়া দেখিবলৈ সেইকাৰণে মই এইটো ৰেড কালাৰটোৱে ডিজাইনিং কৰিছোঁ ইয়াত গল্ডেন কালাৰো আছে প্ৰিণ্ট সেইকাৰণে ডিজাইনিং কৰিবলৈ এটা সৰু কাপোৰৰ টুকুৰাৰ পৰাই মই এইটো ডিজাইনিং কৰিছোঁ আপোনালোকেও তেনেকুৱা কৰিব পাৰিব তাৰপিছত এটা চিলাই মই কাষত মাৰি ল'লোঁ এনেকৈ গোটেই ৰাউণ্ড নেকটোত এনেকৈ আপোনালোকে এনেকুৱা কাপোৰ ডিজাইনিং কৰিবলৈ নাথাকিলে লেচো লগাব পাৰে লেচো পায় বিভিন্ন কালাৰৰ তাৰপিছত আনটো মই চিলাই কৰিম এনেকৈ গোটেই নেক ৰাউণ্ডটোত মই এইটো ডিজাইনিং ফ্ৰণ্ট ছাইডৰ পৰা বেক ছাইড গোটেই নেকটো কৰিছোঁ ইয়ালৈকে হৈ গ'ল তাৰপিছত স্লিভছটোতো তেনেদৰে কৰিম তাৰপিছত এই দুডাল দৰি বনাই থৈছোঁ দৰি বনোৱা ভিডিঅ' মই চেনেলত দিয়া নাই এতিয়ালৈকে কাৰণ আপোনালোকে জানেই দৰি বনাবলৈ তাৰপিছত এই দুটা পিচ এনেকৈ ট্ৰেংগুলাৰত কাটি লৈছোঁ এটা ৰেড কালাৰৰ এটা য়েল্ল' কালাৰৰ যি কালাৰ মই কাপোৰত ইউজ কৰিছোঁ সেয়াই লৈছোঁ তাৰপিছত এনেকৈ কোণীয়াকৈ লৈছোঁ লৈ ইয়াৰ মাজত এনেকৈ দৰিডাল সোমাই দিছোঁ এনেকৈ চিলাই কৰিম
এনেকৈ এটা চিলাই কৰি ললো ইয়াক সিধা কৰিম এটো সিধা কৰি ললো এতিয়া আনটো কালাৰো এনেকৈ কৰিম এনেকৈ ইয়াৰ ওপৰত এনেকৈ উলটা কৰি দি লয় তাৰপিছত ইয়াত চিলাই কৰি দিম ইয়াকো সিধা কৰিম এনেকৈ দড়িডাল ৰেডি হৈ গ'ল এডালৰ দৰে আনডালো তেনেদৰে ৰেডি কৰিম এই দুটা পিছেৰে তাৰপিছত মাজত যি চেণ্টাৰত মই দাগ দিছিলোঁ সেই দাগৰ পৰাই মই এফালৰ পৰা এডাল ভৰাইছোঁ পিন এটাৰ সহায়ত পিন লগাই লৈছোঁ লৈ মই এনেকৈ ভৰাই গৈছোঁ প্ৰত্যেকটো লুপতে এনেকৈ ভৰাই গৈছোঁ তেনেকৈ বাহুৰ জইণ্টলৈকে লগাম যিখিনিলৈকে লুপ লগাইছিলোঁ তাৰপিছত এই ফিটাডাল দড়িডাল এনেকৈ ইয়াত বেজিৰে চিলাই কৰি ল'ম এনেকৈ বেজিৰে চিলাই কৰি ল'লোঁ এতিয়া আনটো চাইডত এনেকৈ ভৰাম মাজৰ পৰাই ভৰাই মই চিলাই কৰি ল'লোঁ এতিয়া ডিজাইনটো ৰেডি হৈ গ'ল এই ফিটাডাল ইচ্ছা কৰিলে আপোনালোকে ইয়াতকৈ দীঘল কৰি ৰাখিব পাৰে মই চুটিকৈ জোখতে বনাইছোঁ দীঘল কৰি ৰাখিও কাটি দিব পাৰে তাৰপিছত মই স্লিভছটো তেনেদৰে ৰেডি কৰি ল'লোঁ এনেকৈ পট্টি লগাই একেটা কালাৰৰ তাৰপিছত এক পিচ আছিল সেই পিচ মই বেক চাইডত মই এটাচ কৰি ল'লোঁ তাৰপিছত এতিয়া স্লিভছ এটাচ কৰিম স্লিভছ মই এইটো বাহুৰ জইণ্টৰ পৰা এটাচ কৰিছোঁ স্লিভছত যিটো কাট দিছিলোঁ সেই কাটটো বাহুৰ জইণ্টৰ লগত মিলাই এনেকৈ এফালৰ পৰা চিলোৱা আৰম্ভ কৰিছোঁ এনেকৈ চিলালে স্লিভছটো দুইটা সাইডে সমান হয় কম হ'লেও দুইটা সাইডে কম হ'ব সমান হ'লেও দুইটা সাইডে সমান হ'ব এফালৰ পৰা লগাব নালাগে স্লিভছ মাজৰ পৰা সদায় লগাব লাগে আৰু আনটো সাইডৰ আকৌ মই মাজৰ পৰা চিলোৱা আৰম্ভ কৰিছোঁ এই সাইডটো হোৱাৰ পিছত ডাবল চিলাই কৰি ল'ব এইটো স্লিভছ এটাচ কৰিলোঁ তেনেদৰে আনটো স্লিভছো এটাচ কৰিম এইটো তেনেদৰে এটাচ কৰিম দুইটা স্লিভছ মই এটাচ কৰিলোঁ তাৰপিছত উলটা কৰি ল'লোঁ লৈ এতিয়া ফিটিঙৰ চিলাই দিম ফিটিঙৰ চিলাই মই জোখটো যিমান হয় ৱেষ্টৰ তাৰ 4 ভাগ ল'লোঁ 34ৰ 4 ভাগৰ এভাগ 8.5 ল'লোঁ আৰু 38ৰ চেষ্ট 38ৰ 4 ভাগৰ এভাগ 9.5 ল'লোঁ লৈ এনেকৈ চিন দি দিলোঁ সিধা কৰি তাৰপিছত ফিটিঙৰ চিলাই দি দিলোঁ আৰু স্লিভছ ৰাউণ্ডটো যিমান লাগে সিমান দি দিলোঁ মই কাটিং পাৰ্টত দেখাইছিলোঁ কিমানখিনি সিমানেই ল'লোঁ আপোনালোকৰ যিমান হয় সিমান লৈ ল'ব ইয়াত একো জোখৰ কথা নাই মই খালি মেথডটো দেখাইছোঁ তাৰপিছত এইটো ব্লাউজ ৰেডি হৈ গ'ল ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যদি ছাবস্ক্ৰাইব কৰা নাই আৰু বেল আইকনটো ক্লিক কৰিব নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে